हेलो व्यूअर्स पुनप्रथमे सकुके मोर चेनेल स्वागत जानसो कि खबर आपनलोर आशा करूँ सको भले कुशले आसे इतना आम सको मानु कोरोना लगत एडजस्ट हो गई ना जानो आज मैं इम्पर्टेन्ट टपिकर ऊपर डिस्काश कर एंगार मेनेजमेंट मैं कईकोलजिस्ट साइकेट्रिस्ट नए कि मैं साइकोलजी सब्जेक्ट ऊपर बहुत इंटरेस्ट मैं माजे माजे पढ़ू और ह्यूमेन साइकोलजी साइकोलजी चाइल्डर की प्रब्लेम आज एडिडी एडिएचडी अति टिजम डिसलेक्सिया एबर विषय मैं अलमान एने आलोचना करूँ मैं जोखिन पढ़ी पे सेमिनार एटेंड कर गम पासी मैं अपना आलोचना करूँ मोर भिडिओबूर चुना ना जो अपने प्ले लिस्ट जब तक मोर धुनिया गोटेखी भिडिओ मैं सेपरेट सेपरेट कर मैंने एरेज कर एंगार मेनेजमेंट लो आमार सकोरे खंग आसे किसिमान धरक कम किसिमान बेसि किसिमान अलमान बेसिये शॉर्ट टेम्पर्ड है माने किबा किबा एटा कले पटकके आउटबर्स्ट है पटकके रिएक्शन तो दिए आरो रखाबो नोवारे ता माने एतिया हेतु कारणे केनेके आमी खंग तो कंट्रोल करिम आरो खंग उठिले आमार की हेल्थर एफेक्ट करे आरो तेने आमी केनेके कंट्रोल करिम की थेरापी आसे खंग कमाबोले हेखिनि विषय मैं अलमान आलोचना करिम बुली भाबिसु जिहेतु मैं अलमान पढ़ी थाकु एबुरो विषय जेतिया समय पा आरो आपोनालोके काइंडलि भिडिओटो सम्पूर्ण भिडिओ सब और मैं भाव उपकृत हम ইয়াল ইউনিভার্সিটিয়ে কৈছে যে উইকার ইমিউন সিস্টেম তার মানে খং উঠিলে আমার ইমিউন সিস্টেম তো আমার উইক হয়ে যায় আকো জার্নেল অফ দ্য ন্যাশনাল মেডিকেল অ্যাসোসিয়েশন তেওঁলোকে কৈছে যার বেশি খং উঠে পটককে রিয়েক্ট করে 9% আর মোর লাইকলি টু হ্যাভ হার্ট এটেক সিহঁতর হার্ট এটেক হব পারে 9% বহুত কম যেন লাগিছে কিন্তু হার্ট এটেক তো সরু বস্তু নয় সেইটো কারণে খংটোয়ে আমাক বহুতখিনি মানে অপকার করিব পারে ইয়াতে কৈছে রিপারকিউশনস অফ এঙ্গার তার মানে খং উঠলে আমার কি কি হার্ম করে হার্টস ইয়র ফিজিক্যাল হেলথ মতো কলোয়ে ফিজিক্যাল হেলথ হার্ম করব পারে হার্ট এটেক হব পারে হাই ব্লাড প্রেসার হব পারে খং উঠার কারণে এঙ্গার ডেস্ট্রয়স ইয়র ক্যারিয়ার ক্যারিয়ারটা বেয়া হয়ে যাব পারে যেহেতু রিলেশনশিপ বেয়া হয় থার্ডত কৈছে ডেস্ট্রয়স ইয়র রিলেশনশিপ যিকোনো রিলেশনশিপ ফ্রেন্ডশিপ হোক বা যোনটো প্রফেশনাল রিলেশনশিপ আমার যিকোনো রিলেশনশিপ এটা খং উঠার কারণে বেয়া হয়ে যাব পারে আর নম্বর ফোরত কৈছে এঙ্গার ক্যান মেক ইউ লুজ ইয়র ফোকাস আমার যোনটো এইম আছে আমার যোনটো ফোকাস এটা আছে সেইটো আমাক সেইটোৰ পৰা আমাক বিচলিত কৰিব পাৰে খং উঠিলে তাৰমানে কৰিবলগা কথা যে আমাৰ খং মানুহ এজনে কিবা বেয়া কৰি কোৱাৰ কাৰণে বেছি নুঠে কিন্তু কোনটো টোন বা পিচত কৈছে কোনটো মানে সুৰত কৈছে কথাখিনি সেইটো আমাৰ বহুত মেটাৰ কৰে সেইটো কাৰণে আমাৰ খং উঠিব পাৰে মানে কোৱা ধৰণটো কেনেকৈ কৈছে কোৱাটো ক'ব পাৰে কিন্তু কেনেকৈ কৈছে সেইটো আমাৰ বহুত মেটাৰ কৰে সেইটো মই ভাবোঁ এটা কাৰণ হ'ব পাৰে খং উঠাৰ এজন মানুহৰ লগত কথা কৈ আছে কিবা এটা বেয়া কৰি কোৱাতকৈ যদি তেওঁ টোনটো বেছি বেয়া কৰি কৈছে তেতিয়া আমাৰ কিন্তু পটককৈ খং উঠে কজেছলৈ আহোঁ কজেছ অফ এংগাৰ ট্ৰিটমেণ্ট অৰ এটেক কোনোবাই যদি আমাক এটেক কৰিছে বা ট্ৰিটমেণ্ট কিবা ভয় খুৱাইছে তেতিয়া আমাৰ খং উঠিব পাৰে ছেকেণ্ডটো কৈছে ফ্ৰাষ্ট্ৰেশ্যন অৰ পাৱাৰলেছ নিজকে কেতিয়াবা ফ্ৰাষ্ট্ৰেটেড লাগে ধৰক কিবা এটা কাম পাৰা নাই কিবা এটা কৰিব খুজিছোঁ কিবা এটা সপোন দেখিছোঁ কিন্তু সপোনটো মানে বাস্তৱ কৰিব পৰা নাই বা তেনেকুৱা ধৰণৰ কিছুমান এইম থাকে চবৰে সেইটো ধৰক হৈ উঠা নাই তেতিয়া আমাৰ ফ্ৰাষ্ট্ৰেশ্যন হয় আৰু ফ্ৰাষ্ট্ৰেশ্যনে পিছত গৈ আমাৰ এংগাৰলৈ ট্ৰেন্সফাৰ হৈ যায় আৰু নাম্বাৰ থ্ৰীত কৈছে লাইক উই আৰ বিং ট্ৰিটেড আনফেয়াৰলি কেতিয়াবা আমাক কোনোবাই বেয়া কৰি ট্ৰিট কৰাৰ নিচিনা লাগে বহুত বেয়া কৰি যেন আমাক ব্যৱহাৰ কৰিছে তেনেকুৱা ধৰণৰ বেয়া ব্যৱহাৰে আমাক খং উঠাব পাৰে কণ্ট্ৰলিং এংগাৰ কেনেকৈ এংগাৰ কণ্ট্ৰল কৰিব পাৰি ওৱান্স ইউ আৰ কাম এক্সপ্ৰেছ ইয়ৰ এংগাৰ যেতিয়া দুজন মানুহে কথা পাতি আছে দুজনৰে যদি সমানে খং উঠি আছে তেতিয়া সেই প্ৰব্লেমটো ছল্ভ নহয় অলপমান এজন ঠাণ্ডা মগজ দি আমি এংগাৰটো আমি এক্সপ্ৰেছ কৰিব লাগে আমাৰ খংখিনি আমি ধুনীয়া কৰি এক্সপ্ৰেছ কৰিব লাগে নাম্বাৰ ছেকেণ্ডত কৈছে গেট চাম এক্সাৰচাইজ টু কাম ইয়ৰ নাৰ্ভ যেতিয়া আমি এক্সাৰচাইজ কৰোঁ বা মেডিটেশ্যন কৰোঁ বা য়োগা কৰোঁ তেতিয়া আমাৰ নাৰ্ভবোৰ ঠাণ্ডা হৈ যায় আমাৰ কাম হৈ যায় তেতিয়াও আমাৰ এংগাৰটো কণ্ট্ৰল হয় নাম্বাৰ থ্ৰীত কৈছে থিংক বিফৰ ইউ স্পীক যেতিয়া আমি কিবা এটা কৈ দিওঁ সেইখিনি কথা আমি আৰু ঘূৰাই ল'ব নোৱাৰোঁ পিছত আমি বহুত মানে ৰিপেণ্ট কৰোঁ দুখ কৰোঁ যে এনেকৈ ক'লোঁ বেয়া পালে চাগে কিন্তু আমি যদি এবাৰ ভাবি পেলাই কওঁ কথাটো তেতিয়া ধৰক তেনেকুৱা নহ'ব আৰু নাম্বাৰ ফ'ৰত কৈছে ড'ণ্ট হ'ল্ড এ গ্ৰাজ কোনোবাই আমাক বেয়া কৰি কৈছে আমিও বেয়া কৰি ক'ব লাগে তেনেকুৱা ধৰণৰ এটা মেণ্টেলিটি থাকিব নালাগে তাৰমানে তেনেকুৱা ধৰণৰ মনোভাৱ থাকিলে অলপমান বেয়া আৰু মানুহজনে বেয়া কৰি কৈছে আমিও তেওঁৰ তললৈ আমি তেওঁৰ সমানে নাযাওঁ আৰু তেওঁ বেয়া কৰি কৈছে আমি কিন্তু তেওঁক যদি ওলটাই ভাল কৰি কওঁ কথাখিনি যে এনেকৈ বুজাই দিওঁ ভাল সুৰত তেতিয়া ধৰক তেওঁৰ যোনটো আমাৰ প্ৰতি যোনটো বেয়া ভাৱ থাকিলে তেওঁ ওলটাই মানে নিজে অলপমান গিল্টি ফিল কৰিব যে মই তেওঁক এনেকৈ ক'লোঁ তেওঁ কিন্তু মোক বেয়া কৰি নক'লে কথাখিনি তেওঁ মোক ভাল কৰিহে ক'লে দেখোন কথাখিনি সেয়া সেইটো কাৰণে কৈছে ড'ণ্ট হ'ল্ড এ গ্ৰাজ
প্ৰিন্সিপালস তিনিটা আছে। এই এজন চাইকেট্ৰিষ্টে কোৱা প্ৰিন্সিপালস কেইটাই মই পঢ়ি দিছোঁ আপোনালোকক, মই বুজায়ো দিম। তিনিটা প্ৰিন্সিপাল আছে, বৰ ধুনীয়া প্ৰিন্সিপাল, সেইকেইটাই আপোনাক খংটো কমোৱাৰ বহুত হেল্প কৰিব। নাম্বাৰ ওৱান প্ৰিন্সিপালটো হয় ডিলে দ্য ৰেছপঞ্চ। যেতিয়া কোনোবাই খং কৰিছে, আমি যদি লগে লগে ওলটাই খং কৰোঁ, তেতিয়া মানে চিটুৱেশ্যনটো একেবাৰে বেয়ালৈ গুচি যাব, তাৰমানে বুজি পাইছেনে, তেতিয়া চিটুৱেশ্যনটো আৰু ৱৰ্ছ হৈ যাব। সেইটো কাৰণে তেওঁ কি কৈছে, ডিলে দ্য ৰেছপঞ্চত কি কৈছে, তেওঁ ফাৰ্ষ্ট ৰেছপঞ্চ কাম ফ্ৰম দ্য ৰাইট ছাইড অফ দ্য ব্ৰেইন ইজ নট লজিকেল অৰ ৰেচনেল ৰেছপঞ্চ। তাৰমানে প্ৰথম ৰেছপঞ্চটো আমাৰ যোনটো, যেতিয়া আমাক কোনোবা মানুহ এজনে আমাক বেয়া কৰি ক'লে বা মানুহ এজনৰ ওপৰত আমাৰ খং উঠিলে, প্ৰথম যোনটো বেয়া ৰেছপঞ্চ আহে, পটককৈ যোনটো ৰিয়েকশ্যন আহে, সেইটো আমাৰ ৰাইট ছাইড অফ দ্য ব্ৰেইনৰ পৰা আহে। ৰাইট ছাইডৰ ব্ৰেইনৰ ৰাইট ছাইডৰ পৰা আমাৰ এটা আমাক পুছ কৰে যে তেওঁ বেয়া কৰি কৈছে, ময়ো বেয়া কৰি ক'ম। সেইটো ইমান কণ্ট্ৰল কৰিব নোৱাৰোঁ, তাৰমানে ৰাইট ছাইড অফ দ্য ব্ৰেইনে সদায় ডিচিশ্যনবোৰ মানে পটককৈ ল'ব খোজে। কিন্তু 15-20 মিনিটছ পিছত লেফ্ট ছাইডৰ ব্ৰেইনটোৱে আমাক আকৌ এটা ৰেছপঞ্চ দিয়ে। 15-20 মিনিটছ পিছত আমাৰ লেফ্ট ছাইডৰ ব্ৰেইনটোৱে আমাক এটা ৰেছপঞ্চ দিয়ে যে সেইটো, সেই ৰেছপঞ্চটো কিন্তু ৰেচনেল আৰু লজিকেল হয়। সেই ৰেছপঞ্চটো তাৰমানে ধুনীয়াকৈ আহে, তাৰমানে কথাখিনি আমাক তেতিয়া বুজাই দিয়ে। ৰাইট ছাইড অফ দ্য ব্ৰেইনৰ যোনটো আমাৰ ৰেছপঞ্চ আহে, সেইটো ইমান লজিকেল নহয়, তাৰমানে সেইটো ইমান ৰেচনেল নহয়, কণ্ট্ৰল নহয়। সেইটো মানে পটককৈ অহা ৰেছপঞ্চটো সেইটো ৰাইট ছাইড অফ দ্য ব্ৰেইনে কৰে, আৰু লেফ্ট ছাইড অফ দ্য ব্ৰেইনৰ যোনটো ৰেছপঞ্চ আহে, সেইটো অলপমান পিছত আহে, আৰু সেইটো তাৰমানে ভাল ৰেছপঞ্চ আহে, যোনটো জাষ্টিফাইড হয়, যোনটো কণ্ট্ৰলড হয়। কি কৈছে, উই শ্বুড ট্ৰাই টু ৰিপ্লেচ দ্য ৰাইট ছাইড ৰেছপঞ্চ উইথ দ্য লেফ্ট ছাইড ৰেছপঞ্চ। তাৰমানে ৰাইট ছাইডৰ যোনটো আমাৰ ৰেচনেল ৰেছপঞ্চ নাছিলে, যোনটো পটককৈ খং উঠা ৰেছপঞ্চটো আহিছিল, মানুহ এজনে আমাক বেয়া কৰি কৈছে, আমাৰ পটককৈ খং উঠিছে, সেইটো ৰাইট ছাইডে আমাক ব্ৰেইনে কৈছে যে আমিও ক'ব লাগে, কিন্তু আমি সেইটো নকৰি আমি লেফ্ট ছাইডৰটো ৰেছপঞ্চটোলৈ আমি যাব লাগিব, ৰিপ্লেচ কৰি দিব লাগিব। যোনটো আমাক ৰাইট ছাইডে ব্ৰেইনে কৈছে, সেইটো আমি ৰাইট ছাইডৰটো যিহেতু আমাক পটককৈ খং উঠাইছে, আমি লেফ্ট ছাইডৰ ব্ৰেইনটো যোনটো 15-20 মিনিটছ পিছত যোনটো ৰেছপঞ্চ আহিছে, আমি সেইটো দি আমি ৰেছপঞ্চটো ৰিপ্লেচ কৰিব লাগিব। তাৰমানে এক্সাম্পল দিছোঁ, মোৰ এই পাৰ্চনেল এটা এক্সাম্পল। এই কেইদিনমান আগতে মোৰ লগৰ ছোৱালী এজনী অলপমান কিবা এটা কথাত বেয়া কৰি ক'লে, তাৰপিছত মানে মোৰ মনটো বিৰাট বেয়া লাগিলে। মই মানে মেছেজতে আকৌ বেয়া কৰি লিখিব ওলাইছিলোঁ, লিখিছিলোঁৱে আৰু, মই ভাবিছোঁ এইখিনি কথা মইতো আনচাৰেবল নহয়, মই কিয় এনেকৈ কিয় সুধিছ তই এনেকুৱা কিবা অলপমান বেয়া কৰি লিখিলোঁ। লিখি পেলাই তাৰপিছত অলপমান পিছত মোৰ লেফ্ট ছাইডৰ অফ দ্য ব্ৰেইন মানে সেইটোৱে মোক ৰেছপঞ্চ দিছে যে এনেকৈ ক'ব নালাগে মই। তাৰপিছত মই আকৌ ডিলিট কৰি মই তাইক কথাখিনি বুজাই দিলোঁ, আৰু তাই মোক কি ক'লে জানেনে, থেংক ইউ বুলি ক'লে। চ' আমি অলপমান সময় দিব লাগিব, ৰাইট ছাইডে সদায় জলদি জলদি ডিচিশ্যনবোৰ লয় আৰু ৰেছপঞ্চটো পটককৈ দিয়ে, আউটবাৰ্ষ্ট হয়, কিন্তু আমি 15-20 মিনিটছ পিছত অলপমান ঠাণ্ডা হৈ পেলাই, অলপমান মনটো অলপমান ঠাণ্ডা কৰি পেলাই, আমি এই লেফ্ট ছাইডৰ ব্ৰেইনটোৰ যোনখিনি আমাৰ ৰেছপঞ্চ আহিছে সেইখিনিলৈ আমি ৰিপ্লেচ কৰিবলৈ চেষ্টা কৰিব লাগে। এইটোৱে কৈছে ডিলে দ্য ৰেছপঞ্চ। প্ৰিন্সিপালটো কৈছে এণ্টিচিপেট দ্য কনফ্লিক্ট। কেতিয়াবা আমি এনেকুৱা হয় যে এনেকুৱা এটা চিটুৱেশ্যনত আমি গ'লে মানে আমি জানো আৰু ইয়াৰ পিছত যেতিয়া চিটুৱেশ্যনটো আৰু বেয়া হৈ যাব পাৰে, তেতিয়া আমি সেই চিটুৱেশ্যনটোলৈ যাবই নালাগে, যে এনেকুৱা এটা জেগাত গ'লে মোৰ খং উঠিব পাৰে, বা এনেকুৱা এটা কাম কৰিলে মোৰ পিছলৈ খং উঠিব, বা এই মানুহজনৰ লগত মই যদি কিবা কাম কৰোঁ মোৰ খং উঠিব পাৰে। সেইটো কাৰণে আমি কি কৰিব লাগে, আমি অলপমান এভইড কৰিব লাগে সেই চিটুৱেশ্যনটো, আৰু যদি চিটুৱেশ্যনটো আমি আগতেই ধৰি ল'ব লাগে যে এনেকুৱা এটা চিটুৱেশ্যন হ'ব পাৰে, সেইটো কাৰণে আমি এভইড কৰিব লাগে। আৰু যদি আমি এভইড কৰিব নোৱাৰোঁ, তেতিয়া আমি ৰিহাৰ্ছ দ্য ৱৰ্ডছ মানে ইয়াতে বুজাইছে যে আমি কোৱাৰ আগতে চিন্তা কৰিব লাগে, যেনেকৈ মই ক'লোঁ থিংক বিফ'ৰ ইউ স্পীক। যদি আমি চিটুৱেশ্যন এটা এভইড কৰিব নোৱাৰোঁ, তেতিয়া এনেকুৱা ধৰণৰ চিটুৱেশ্যনবোৰ, তেতিয়া আমি মানুহজনক কিবা কোৱাৰ আগতে আমি দুবাৰ তিনিবাৰ চিন্তা কৰিব লাগে, যাতে মানুহজনে ছেকেণ্ড এই যাক কৈ আছে মানুহজনে অন্তৰত আঘাত নাপায়। আৰু তেওঁ কোৱাৰ দৰে, মই কোৱাৰ দৰে তেওঁ কৈছে যে আমি কি কৈছোঁ সেইটো লৈ মানুহে বেছি বেয়া নাপায়, কিন্তু আমি কোনটো সুৰত কৈছোঁ সেইটো বহুত মেটাৰ কৰে, সেইটো মানে বহুত মানুহ এজনক দুখ দিব পাৰে। প্ৰিন্সিপালটো তেওঁ কৈছে ৰিজল্ভ দ্য কনফ্লিক্ট ৱেন ইউ আৰ কাম। তাৰমানে ওৱান্স, ইয়াতে কৈছে ওৱান্স দ্য কনফ্লিক্ট ইজ অভাৰ ইউ চিট ডাউন কামলি এণ্ড ডিছকাছ দ্য ইছ্যু, ফাইণ্ড চলিউশ্যন টু দ্য প্ৰব্লেম ৱেন ইউ আৰ ইন এ কাম ষ্টেট অফ মাইণ্ড। তাৰমানে বুজাইছে যে মই এতিয়া হাজবেণ্ড ৱাইফৰ ৰিলেশ্যনশ্বিপে কৈছোঁ, মেৰিড লাইফত কাজিয়া লাগেই আৰু সেইটো খুব স্বাভাৱিক। এতিয়া কেতিয়াবা এনেকুৱা হয় যে আমাৰ এটা টপিকৰ ওপৰত আমাৰ দুজনেৰে কাজিয়া লাগিলে, আকৌ কেইদিনমান পিছত সেইটো টপিক লৈয়ে আমাৰ কাজিয়া লাগিছে, তেতিয়া আমি মন কৰিছোঁ যে এই প্ৰব্লেমটো লৈ আমাৰ সদায়
কাজিয়া লাগি আছে, আমি কি কৰিব পাৰো? আমি দুজনে ঠাণ্ডা মগজ দি যেতিয়া আমাৰ খংটো কমিলে আমি বহিলোঁ, দুটাই বহি পেলাই ধুনীয়াকৈ আলোচনা কৰিলোঁ যে এইটো বিষয়ে আমাৰ সদায় কাজিয়া লাগি আছে, আমি এদিনৰ কাৰণে সদায় কাৰণে এই প্ৰব্লেমটো ছল্ভ কৰি দিব নোৱাৰোঁনে? ইয়াৰ কাৰণে আমাৰ ছলিউশ্যন কি, কি উপায় আছে আমি যে এই প্ৰব্লেমটোৰ কাৰণে আমাৰ সদায় কাজিয়া লাগে, ইয়াৰে ছলিউশ্যন আমি বিচাৰিব লাগিব। আৰু সদায় ডিচিশ্যনবোৰ সদায় কাম ষ্টেট অফ মাইণ্ডত ল'ব লাগে, খঙত নহয়, খঙত কেতিয়াও প্ৰব্লেম ছল্ভ নহয়, তাৰমানে সদায় ঠাণ্ডা মগজ দিহে প্ৰব্লেমবোৰ ছল্ভ হয়। সেইটোৱেতো বুজাইছে যে ৰিজল্ভ দ্য কনফ্লিক্ট ৱেন ইউ আৰ কাম। আমি আহোঁ এডভান্স সলিউশ্যন এণ্ড থেৰাপিজ। এতিয়া মই যিহেতু প্ৰিন্সিপালবোৰ আলোচনা কৰিলোঁ আৰু যোনবোৰ চাইকলজিষ্টে কথা কৈছে বা যোনবোৰ মই পঢ়িছোঁ, যোনখিনিলৈ মই জানো আৰু, তাৰ কাৰণে সলিউশ্যন আৰু থেৰাপিজ কিছুমান আছে, সেইখিনিও অলপমান এনেই থুলমূল কৰি আলোচনা কৰোঁ। নাম্বাৰ ওৱানত কৈছে কগনিটিভ বিহেভিয়াৰেল থেৰাপি। এইটো একচুৱেলি নিজকে ষ্টাডি কৰাটো, আমি নিজে নিজকে বেছি ভাল কৰি চিনি পাওঁ আনতকৈ, আমাৰ কেতিয়া খং উঠে, কোনটো চিটুৱেশ্যনত আমাৰ খং উঠে, কেনেকৈ আমি এভইড কৰিব লাগে, কোনটো সুৰত আমি ক'ব লাগে, কিমানখিনি কথা আমি চিন্তা কৰিব লাগে মানুহে এজনক কোৱাৰ আগতে, যাতে যোনজন মানুহক কৈছে সেই মানুহজনে অন্তৰত আঘাত নাপায়, এইটোৱে আৰু। কগনিটিভ বিহেভিয়াৰেল থেৰাপি ইজ একচুৱেলি ষ্টাডি অফ ওৱান চেল, নিজৰ বিহেভিয়াৰটো ষ্টাডি কৰাকে কগনিটিভ বিহেভিয়াৰেল থেৰাপি কয়। এইটো কেতিয়াবা দীঘলীয়া কৰি মই আলোচনা কৰিম। ইম্প্ৰুভমেণ্ট ইন কমিউনিকেশ্যন স্কিল, ইম্প্ৰুভমেণ্ট ইন কমিউনিকেশ্যন স্কিল মানে এইটো বুজাইছে, তাৰমানে ফ্ৰেণ্ড বা আমাৰ যোনখিনি আমাৰ ৱেল উইচাৰ বা যাৰ লগত আমি খুব ক্ল'জ, যাৰ লগত আমাৰ মনটো মিলে, সেনেকুৱা ধৰণৰ মানুহৰ লগত আমি খুব কথা পাতিব লাগে, কমিউনিকেট কৰিব লাগে, মাজে মাজে ফোন কৰিব লাগে, মেছেজ দিব লাগে বা লগ পাব লাগে যাৰ লগত আমাৰ মনটো মিলে, তেতিয়া আমাৰ খংখিনি বহুত কমি থাকিব। সেইটোৱে আমাক ইয়াতে বুজাইছে। নাম্বাৰ থ্ৰীত কৈছে ফ'কাছ অন প্ৰব্লেম ছলভিং। আমি প্ৰব্লেমটো, সেইটোৱে মই ক'লোঁ যে আমি সদায় এইকেইটা টপিকৰ ওপৰত কাজিয়া কৰাতকৈ আমি তাৰে ছলিউশ্যন বিচাৰিব লাগে, সদায় ঠাণ্ডা মগজ দি ৱেন উই আৰ ইন এ কাম ষ্টেট অফ মাইণ্ড উই শ্বুড ডিছকাছ এবাউট দ্য প্ৰব্লেম ছলভিং। কেনেকৈ ডিছকাছ কৰিব পাৰি, যে কেনেকৈ আলোচনা কৰি আমি প্ৰব্লেমটো ছল্ভ কৰিব পাৰে, সেইটোৰ ওপৰত আমি বেছি ফ'কাছ কৰিব লাগে। আৰু নাম্বাৰ ফ'ৰত কৈছে এভইডেন্স অফ প্ৰব্লেমেটিক চিটুৱেশ্যন। মই এইটো আগতেও কৈছোঁ, যোনটো চিটুৱেশ্যনত গ'লে আমাৰ খং উঠে, সেইটো চিটুৱেশ্যন আমি এভইডেই কৰিব লাগে। আৰু যোনবোৰ খঙাল মানুহ, সেইবোৰে খংটো কণ্ট্ৰল কৰা বহুতেই টান হয় সিহঁতৰ কাৰণে, সেইটো কাৰণে আমি এই যে চিটুৱেশ্যনটোলৈ যাবই নালাগে যোনটো আমাক প্ৰব্লেম দিয়ে। আমি আগতে এণ্টিচিপেট কৰিব লাগে, আগতে ভাবি ল'ব লাগে যে এনেকুৱা এটা চিটুৱেশ্যনত গ'লে বা এনেকুৱা এটা জেগাত গ'লে বা এই মানুহজনৰ লগত গ'লে মোৰ খং উঠিব, বা তেনেকুৱা ধৰণৰ চিটুৱেশ্যনবোৰ আমি এভইডেই কৰিব লাগে। এইখিনিয়ে মই আপোনালোকৰ লগত আজি আলোচনা কৰিম বুলি ভাবিছিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই অলপমান হ'লেও আপোনালোকে উপকৃত হৈছে। খংটো দেখিছেনে কিমান বেয়া আমাৰ হেল্থৰ কাৰণে, মেণ্টেলি আমাক বহুত উইক কৰি দিয়ে। আৰু খং উঠি থকা মানুহজন কেতিয়া হেপ্পী হ'ব নোৱাৰে, কাৰণ কি যিহেতু তেওঁ খঙেই ইমান কণ্ট্ৰল কৰি ৰাখে, সেইটো কাৰণে আমি খংটো যিমান পাৰোঁ আমি মানে কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিব লাগে। কিছুমান থেৰাপি আছে, কিছুমান চব বস্তুৰে ধৰক ছলিউশ্যন আছে, আৰু ধৈৰ্য আৰু সহ্য গুণটো মানুহক অলপমান হ'লেও লাগে, খুব কম থকাটো বেয়া কথা আৰু, সেনেকৈ মই ভাবোঁ। আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, যদি ভাল পাইছে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব, অলটো প্ৰেছ কৰিব যাতে আহিব লগা ন'টিফিকেশ্যনবোৰ পাই থাকে, আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ, বহুত বহুত ধন্যবাদ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে।